কবিতাৰ শিৰোনাম জোনাকৰ বৰষুণত তিতোৱা। কবি প্ৰসন্ন বৰুৱা, আবৃত্তি অনামিকা শইকীয়া। আকাংক্ষিত আবেলিটো মোৰ আকাশৰ বুকুত আশাবোৰ সামৰি ক্ষণিক সময় মোৰ হৃদয়ৰ সৈতে কথা হয় গোপনে। অস্তবেলিৰ কিৰণে আন্ধাৰৰ বুকুত হেৰাই যাওঁ মই, উজাগৰি নিশাৰ ঠিকনা বিচাৰি। ভগ্ন হৃদয়ৰ বুকুত হৃদয়ৰ ৰং বিচাৰি নিসংগতায়ো সুখ দিয়ে জানা। তুমি আহ্বান নজনোৱাকৈয়ে কুৰুকি কুৰুকি সোমালো হয় তোমাৰ বুকুৰ উমত। পখালি পেলালো হয় শৰীৰৰ সমস্ত হালধীয়া। আঁকোৱালি ললো হয় বুকুৰ মাজত পৃথিৱীৰ আটাইবোৰ সেউজীয়া। হয়তো এয়াই চাগৈ সুখ। হৃদয়ত গোপনে থাকিব দিয়া অনুভৱী শব্দবোৰ, হৃদয়খন ভাৱনাৰে উপচি পৰিলে অনুভৱবোৰে কষ্ট পাব। ওঠৰ ভাষাবোৰ নিমাত হৈ থাকক দিয়া, উন্মাদিনী নহবা প্ৰিয়া আন্ধাৰৰ বুকুত। বুকুৰ মাজত অন্তৰৰ পবিত্ৰতাবোৰ যদি এনেকৈ থাকে, বেদনাবোৰ নীৰৱে আঁতৰি যাব। অব্যক্ত হৃদয়ৰ এমুঠি ৰং ছটিয়াই সুখৰ দলিচাত হেপি হোৱা উশাহবোৰে জিৰণি ল'ব। নাথাকিব প্ৰতাৰণাৰ জীয়া বিষাদ গাথা। তোমাৰ সঁহাৰিত দুনয়নে জোনাকৰ বৰষুণ উপভোগ কৰিম। নিশব্দ হৈ ৰব হৃদয়ৰ চুবুৰি। তোমাৰ হৃদয়ৰ চুবুৰিত যদি জোনাকৰ বৰষুণ দিব পাৰো ছটিয়াই, উত্তপ্ত কলিজাখন সেউজীয়া হ'বনে কোৱাচোন তুমি? যদি হেঁপাহবোৰ আদৰাৰ প্ৰতিশ্ৰুতি দিয়া, এদিন ওচৰৰ পৰা কথা হ'ম। জীৱন বাটত পোৱা নোপোৱাৰ শব্দৰ সৈতে সহবাস কৰিব হৃদয়ে আশাবোৰ সাৱটি। ভগ্ন হৃদয়ৰ ৰং ছটিয়াই আৱেগবোৰ শিল হ'ব নিদিবা। নিসংগতাৰ কোঠালিত জোনাক বিচাৰি জোনাকনৰ বৰষুণত তিতোৱা। নিসংগতাৰ কোঠালিত জোনাক বিচাৰি জোনাকৰ বৰষুণত তিতোৱা।